নমস্কাৰ, ৱেলকাম টু মেড ইন আসাম ইউটিউব চেনেল। আজি মই আনবক্সিং কৰিম এখন স্নিপ। আপুনি হয়তো থাম্বনেইলত দেখিছে, নাইবা আপুনি হয়তো পৰিচিত যদি আপুনি মেকানিকেল বা টেকনিকেল লাইনত আছে। এইখনৰ প্ৰাইচ আপোনাৰ প্ৰায় 280 টকা, মোৰ ইমান মনত নাই। আপুনি লেবেলটো চাই ল'ব পাৰে বা বিলখন চাই ল'ব পাৰে, তাত দামটো থাকিব পাৰে। আৰু এইখনে হৈছে সেই স্নিপখন। স্নিপখনৰ কোম্পানী হৈছে আপোনাৰ টাপাৰিয়া। পেকেজিং ইমান ভালো ক'ব নোৱাৰি, বেয়াও ক'ব নোৱাৰি, তথাপিও যিহেতু এইটো হাৰ্ড বস্তু, ৰাফ বস্তু, ইয়াৰ ইমান ইছ্যু নাই। আৰু টাপাৰিয়া কোম্পানীৰ কথাটো আপোনালোকে জানে, বহুত ভাল কোম্পানী হয় টুলছৰ। এবাৰ টাপাৰিয়া টুলছ লোৱাৰ পিছত হয়তো আপুনি জীৱনত আকৌ কিনিব লগা নহ'বও পাৰে। এইখনেই হৈছে স্নিপখন। বহুত ডাঙৰ নহয়, ইয়াৰ কোৱালিটি বহুত ভাল। আৰু এডাল স্প্ৰিং আছে যাতে আপুনি যেতিয়া কিবা বস্তু কাটিব তেতিয়া যাতে হেণ্ডেলডাল নিজে ওপৰলৈ গুচি যায়। এতিয়া আমি স্নিপখন টেষ্ট কৰাৰ সময়, আপুনি এখন পিভিচি চিট দেখিছে, বহুত ডাঠ হয়, বহুত ঠিক হয়। এইখন কাটা যায় নে নাযায় আমি চাওঁ আহক। আৰু স্নিপখনে অতি সহজে এই চিটখন কাটি দিছে, মই বহুত জোৰ লগাব লগা হোৱা নাই। এতিয়া এই আপুনি প্লেন চিটখন চাওক বা চিট মেটেলডোখৰ চাওক, এইডোখৰো বহুত ঠিক হয়, বহুত হাৰ্ড হয়। এইখন কাটিব পৰা যায় নে নাযায় আমি চেক কৰি চাওঁ। মই বহুত কাটি পেলাই নষ্ট নকৰোঁ, কাৰণ কামত লাগিব। মই এটা চুক কাটি চাওঁ, অলপ জোৰ দিওঁতে মেটেলৰ চিটটো কটা গৈছে। ইয়াতকৈ যদি অলপ পাতলা হয় তেতিয়াহ'লে আৰু সহজে কটা যাব। আপোনাক যদি এই বস্তুটো লাগে, মই ডেস্ক্ৰিপশ্যনত লিংক দি দিছোঁ, আৰু আপুনি চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ আৰু শ্বেয়াৰ কৰিবলৈ একেবাৰে নাপাহৰিব।